জ্যোতিষবিদ্যা অনুসৰি লঙেৰে বহুত ধৰণৰ টোটকা কৰা হয়। বিভিন্ন সমস্যা সমাধানৰ বাবে লং ব্যৱহাৰ কৰা হয়। লগতে তান্ত্ৰিক ক্ৰিয়াবোৰতো লং ব্যৱহাৰ কৰা হয়। যিখন ঘৰত লং থাকে সেইখন ঘৰত নিগেটিভ এনাৰ্জি থাকিবই নোৱাৰে। যদি আপুনি নিয়মিত ৰূপত লঙৰ প্ৰয়োগ কৰে তেতিয়া আপুনি বহুত ধৰণৰ চমৎকাৰ হোৱা দেখিবলৈ পাব। কেতিয়াবা কেতিয়াবা এনেকুৱা হয় যে বহুত সমস্যাই আপোনাক আগুৰি ধৰে আৰু সেই সমস্যাবোৰৰ পৰা মুক্তি নাপায়। টকা পইচাৰ সমস্যা, শত্ৰুৰ পৰা সমস্যা, নাইবা গ্ৰহবোৰৰ সমস্যাই হওক, এই সমস্যাবোৰৰ পৰা মুক্তি পোৱাৰ বাবে আজি আমি কিছুমান সৰু সৰু উপায়ৰ কথা আলোচনা কৰিম। বিশ্বাস কৰক, সকলো সমস্যাৰ পৰা মুক্তি লাভ কৰিব আৰু এই লঙে আপোনাক সমৃদ্ধিশালী বনাই দিব। জীৱনত এনেকুৱা বহুত ধৰণৰ হঠাৎ সমস্যা আহে, যেনে ধৰক গ্ৰহবোৰে বেয়া প্ৰভাৱ পেলায়, কেতিয়াবা শনিদেৱৰ বেয়া নজৰ পৰে, কেতিয়াবা ৰাহুকেতুই কিছুমান এনেধৰণৰ সমস্যাৰ সৃষ্টি কৰে যে আপুনি ৰাস্তাত নেদেখা হৈ যায়, আৰু কেতিয়াবা আপোনাৰ ওচৰ পাঁজৰৰ মানুহেই শত্ৰুতা কৰে। এইবোৰৰ পৰা মুক্তি পোৱাৰ বাবে সৰু সৰু কেইটামান উপায়ৰ কথা কম। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত হৰ হৰ মহাদেৱ লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। সনাতন ধৰ্মত লঙক বহুত পবিত্ৰ মনা হয়। পূজা পাঠতো লঙৰ ব্যৱহাৰ হয়। লঙৰ প্ৰয়োগ পূজাৰ লগতে তান্ত্ৰিক ক্ৰিয়াবোৰতো কৰা হয়। যদি আপোনাৰ ভাগ্য চেঞ্জ কৰিব বিচাৰে, সপোনবোৰ পূৰণ কৰিব বিচাৰে, তেনেহ'লে লঙৰ এটা সৰু উপায়ে আপোনাৰ সপোনবোৰ পূৰণ কৰি দিব। আহক সেই উপায়কেইটা জানি লওঁ। নম্বৰ এক, যদি আপোনাৰ জীৱনত ৰাহুকেতু বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি কৰি আছে, তেনেহ'লে শনিবাৰৰ দিনা ভগৱান শিৱৰ মন্দিৰত গৈ 7টা লং শিৱলিংগত অৰ্পণ কৰিব আৰু মনে মনে আপোনাৰ সমস্যাবোৰ কৈ দিব। নম্বৰ দুই, যদি আপোনাৰ চাৰিওফালে বহুত শত্ৰু হয়, যেনে ধৰক আপোনাৰ ব্যৱসায় প্ৰতিষ্ঠানত, ঘৰত, আপোনাৰ চাকৰিত, যদি আপুনি বিচাৰে যে আপোনাৰ শত্ৰুবোৰ নাশ হওক, তেনেকুৱা ক্ষেত্ৰত কৰিব পৰা এটা সহজ উপায় হ'ল শনিবাৰৰ দিনা ঘৰৰ বাৰাণ্ডাত নাইবা বেলকনিত ৰৈ 7টা লং বাঁহতত ল'ব। তাৰপিছত অলপ মুকলি ঠাইত ওলাই যাব। আপুনি যাক আপোনাৰ শত্ৰু বুলি ভাবে তেওঁৰ নামটো লৈ এবাৰ নাম ল'ব, লংখিনিত ফুক মাৰি দিব, আকৌ নাম ল'ব, আকৌ ফুক মাৰি দিব, এনেকৈ 21 বাৰ কৰিব। তাৰপিছত এখন কাগজ লৈ সেই লংকেইটা জ্বলাই দিব আৰু এই প্ৰক্ৰিয়াটো কৰাৰ সময়ত আপোনাক কোনেও যাতে বাধা নিদিয়ে সেইটোৰ ওপৰত গুৰুত্ব দিব আৰু পিছদিনা ৰাতিপুৱা সেইখিনি মাটিত পুতি থ'ব। তাৰপিছত দেখিব আপোনাৰ শত্ৰু লাহে লাহে কমি গৈছে, আপোনাৰ সৈতে শত্ৰুতা কৰিব পাহৰি যাব। এনেকৈ 3টা শনিবাৰত কৰিব। শত্ৰুৰ পৰা মুক্তি পোৱাৰ বাবে এইটো বহুত শক্তিশালী প্ৰয়োগ হয়। এইটো কাম শনিবাৰে ৰাতি কৰিব। নম্বৰ তিনি, শনিবাৰে হনুমান মন্দিৰত গৈ চাকি জ্বলাব, সেই চাকিত 2টা লং দিব। তাৰপিছত ভগৱান হনুমানক ভালদৰে প্ৰণাম কৰিব। আপোনাৰ জীৱনত হৈ থকা যিকোনো বাধাৰ পৰা মুক্তি লাভ কৰিব। আপোনাৰ ব্যৱসায়ত হৈ থকা বাধা, আপোনাৰ চাকৰিত হৈ থকা বাধা, নাইবা আপোনাৰ যিকোনো বাধা, এই প্ৰক্ৰিয়াটো কৰাৰ পিছত আঁতৰি যাব। ঘৰত যদি কিবা সমস্যা হৈ আছে সেইবোৰৰ পৰা মুক্তি পাব। নম্বৰ চাৰি, যদি আপুনি বহুত কষ্টৰ মাজত জীয়াই আছে, সদায় ঘৰত কাজিয়া পেচাল লাগি থাকে, মনটো অশান্ত হৈ থাকে, তেনে ক্ষেত্ৰত প্ৰতিদিনে গধূলি এগচি চাকিত ঘিৰ চাকি নাইবা মিঠাইলৰ চাকি ল'লেও হ'ব। তাত 2টা লং আৰু 3টা ইলাইচি দিব আৰু যদি পাৰে অলপ কৰ্পূৰ দিব। তাৰপিছত চাকিটো জ্বলাই লৈ ঘৰৰ গোটেই ৰুমকেইটাৰ ভিতৰত চাকিটো ঘূৰাই লৈ আহিব। এনেকৈ 21 দিন কৰিব। উপায়টো বহুত সহজ, কিন্তু ইয়াৰ লাভ অধিক পৰিমাণে আপুনি পাব। নম্বৰ পাঁচ, ঘৰত নিগেটিভ এনাৰ্জি অধিক পৰিমাণে থাকিলে, সদায় ৰাতি বেয়া বেয়া সপোন দেখিলে আৰু আপোনাৰ বাৰে বাৰে অনুভৱ হয় যেন ঘৰত কিবা অদৃশ্য বস্তু এটা আছে, মনটো সকলো সময়তে বেয়া লাগি থাকে, তেনেকুৱা ক্ষেত্ৰত আপুনি 3টা লং ল'ব, অলপ কৰ্পূৰ আৰু অলপ হালধীয়া বেহাৰ ল'ব। তাৰপিছত এইখিনি জ্বলাই দিব। জ্বলাই দিয়া বস্তুখিনি এটা পানীৰ পাত্ৰত মিক্স কৰি লৈ অলপ অলপকৈ মুখ্য দুৱাৰৰ সন্মুখত ছটিয়াই দিব আৰু ৰৈ যোৱাখিনি মাটিত পুতি থ'ব। বিশ্বাস কৰক, আপোনাৰ এই সমস্যাবোৰ লাহে লাহে কমি যাব। এইটো কাম প্ৰত্যেক শনিবাৰে কৰিব। বন্ধুসকল, এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আমাক লগ পাব আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।